ৰাতিপুৱা সময়ত সদায় ৰুটি নাখাওঁ, কেতিয়াবা নহয় কেতিয়াবা বেলেগ ধৰণে খাওঁ। এইফালে গান শুনি আছোঁ আৰু এফালে এৱা নিছিলে বন, তাৰ লগত গাখীৰ আৰু প্ৰটিন পাউডাৰ দি খাই লৈছোঁ। গাখীৰখিনি গৰম হ'লে এনেকৈ ধৰণে খায়ো ভাল লাগে। আৰু এইফালে গান শুনি শুনি কন্দা মানুহ, উপায় নাই আৰু। গানটো খুব দুখৰ হয়, চলমান খানৰ বজৰংগী ভাইজান মুভিখনৰ গান হয়। এতিয়াও মানে দুখ লাগে, মই ইমানে ইম'চনেল ফুল হয় নহয়, মই একো দুখ সহ্যই ক'ব নোৱাৰোঁ মানে। এইবোৰ মানে চলমান মানে মই কৰিবই নোৱাৰোঁ কিছুমান দুখ সহ্য। এতিয়াও এই গানটোতো কান্দিবলগীয়া আছে, মই এতিয়াও দুখ লাগি যায় মানে। হেই গাইজ, স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এডিটিং কৰি ল'লোঁ, এতিয়া আহিছোঁ ৰান্ধিবৰ কাৰণে। আৰু ৰান্ধিম আজি পনীৰ, যোনে আনিছিলে পনীৰ বনাবলৈ লৈছোঁ। কিন্তু পনীৰ বনাবৰ কাৰণে ধৰি লওক যিখিনি বস্তুৰ প্ৰয়োজন সেইখিনি মোৰ তাত মানে বহুত বেছি নাইকিয়া। ধৰি লওক যেনেকৈ বিলাহী নাই, আৰু লগতে ক্ৰীম নাই বা দৈ নাই, তেনেকুৱা নাইকিয়া। সেইকাৰণে একদম যি আছে তাকে চিম্পলকৈ বনাই দিম। যেনে তেনে বনোৱা বুলি কৈছোঁ আৰু, যেনে তেনে ৰান্ধা, যেনেকৈ চিম্পলকৈও ঘৰত বস্তু নহ'লেওনো কেনেকৈ ৰান্ধিব পাৰি তাকে আপোনালোকক দেখুৱাম। তেনেকৈ মই আগতে ৰান্ধা নাই, আজিয়ে ৰান্ধিম। এইফালে কেপচিকাম আছে, কেপচিকামো ইয়াৰ লগত দি পেলাই খাই ভাল লাগে, সেইকাৰণে কেপচিকামো দি দিম। তেতিয়াহ'লে ব'লক অলপো দেৰি নকৰি আমাৰ ৰান্ধাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু লগতে আজি দিছে হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট, আমাৰ পৰিয়ালৰ ৰিজাল্ট ভালেই হৈছে বাৰু, আল্লাই কৰিলে। ৰিম আৰু শাহিনৰ ৰিজাল্ট ভাল হৈছে, তেহেঁতে ফাৰ্ষ্ট ডিভিজন আৰু ছেকেণ্ড ডিভিজন পালে, লগতে এটা এটা লেটাৰ পালে। আৰু লগতে গাঁৱৰো বহুতৰে ভাল হৈছে ৰিজাল্ট, বহুত ভাল লাগিছে শুনি। আৰু লগতে ৰামানুজনে হিলাই দিছে নগাঁও, যিহেতু নগাঁৱতে হয় ৰামানুজন, 19টাই তাৰ পৰা সেইখন কলেজৰ পৰা মানে ষ্টেণ্ড কৰিছে, মানে ছায়েন্স আৰু আৰ্টছত কমাৰ চবতে মিলাই। আৰু লগতে মানে অসমৰ কাৰণেও এটা বহুত বেছি ভাল কথা, যাৰ কাৰণে অকণমান নগাঁওবাসীসকলৰ কাৰণে আৰু অকণমান ভাল লাগিছে। কিন্তু বৰ্তমান মই ৰান্ধিব লাগে, এওঁ শুই আছে, সেইকাৰণে বস্তুকেইটা যি যি অনা নাই সেইকেইটা মই আনিব নোৱাৰিলোঁ। আৰু এটা ফিজ নোহোৱাৰ কাৰণে জানি আমাৰ বস্তুবোৰ বেয়া হৈ যাবলৈ লৈছে, সেইকাৰণে আমি বস্তু কমাই কমাই আনিছোঁ। এনেইতো আগত ধৰি লওক বস্তুবোৰ ফ্ৰিজতে থৈ দিব পৰা যায়, এতিয়া অলপ অসুবিধা হৈছে। বাৰু ঠিক আছে, লগ তেনেকৈ আৰম্ভ কৰিছোঁ, চাই থাকিব আৰু। কেপচিকামখিনি কাটি লোৱাৰ পিছত ধুই ল'লোঁ, তাৰপিছতে কেৰাহী এখনত তেল দিলোঁ। তাতে এতিয়া মই কাজুৱে আৰু মানে কেপচিকাম দুইখিনি মই দি দিছোঁ। এইখিনি মই এক মিনিটমান হাই ফ্লেমতে ভাজি লৈছোঁ, এক মিনিটৰ পৰা ডেৰ মিনিট হৈছে আৰু, বেছি নহয়। আৰু ইফালে আৰু অলপ তেল দি পেলাই মই ইয়াতে দিম অকণমান নিমখ, তাৰপিছতে দিম মই পনীৰখিনি। নন ষ্টিকি যদি টাৱা বা পেন লোৱা হয় তেতিয়া এনেকৈ ধৰণে লাগি নধৰে, কিন্তু এনেকুৱা ধৰণৰ পেনত আকৌ তলফালে লাগি ধৰে, যাৰ কাৰণে উপায়ো নাই। মোৰ নন ষ্টিক ইয়াতে পেন নাইকিয়া, টাৱা এখন আছে বাৰু, পেন এখন অনাৰ ব্যৱস্থা কৰিব লাগিব। কিন্তু এইখনত ৰান্ধিবলৈ অকণমান দিগদাৰ যদিও হয়, তথাপিতো মই কম ফ্লেমত দি পেলাই ৰান্ধি দিওঁ, ইমান তেনেকুৱা আজিকালি বেয়া নহয়। প্ৰথমতে অকণমান দিগদাৰ হৈছিলে নতুন যেতিয়া আছিলে কেৰাহীখন, কিন্তু এতিয়া অসুবিধা নহয়। এইফালে ফ্ৰাই কৰি ল'লোঁ, যেনে তেনেহে ফ্ৰাই কৰিছোঁ দেখিছে। ফ্ৰাই কৰাৰ পাছতে এতিয়া এইখিনি মই এখন এটা বৌলত উলিয়াই ল'লোঁ। আজি মই পনীৰ ঘি দি বনাম, ঘি দি বনোৱা পনীৰ খুব ধুনীয়া লাগে খাই। আগতেও মই এবাৰ বনাইছিলোঁ, এবাৰ ঘি দিয়ে বনাইছিলোঁ, কিন্তু তাত মই পিছত ঘি দিছিলোঁ, কিন্তু এতিয়া মই কেৱল ঘি দিয়ে বনাম। এইফালে ঘি ঢালি ল'লোঁ, তাতে মই কাটি লোৱা পিঁয়াজখিনি দি ল'লোঁ, তাতে দুটা তেজপাত দিলোঁ। আপোনালোকে লং ডাল চেনিও দি দিব পাৰে, কিন্তু মই দিয়া নাই। তাৰপিছত ইয়াতে অকণমান ঘি কমি যোৱা যেন ফিল হোৱাত আৰু ইয়াতে মই আৰু অলপ ঘি দি ল' ফ্লেমত এইখিনি মই ভালকৈ ভাজি আছোঁ। মিডিয়ামটো মই ল' ফ্লেম ৰাখিছোঁ, মই হাই ফ্লেম ৰখা নাই। কেইটামান গোটা জিৰা ধুই পেলাই দি দিছোঁ,
পেকেটত যে আছে যে সেয়া মই আগতেই ধুই লওয়া হয়। তারপরে মই ইয়ার পর অকনমান দি দিছো শুকাই লৈছো। আর ইয়াতে এতিয়া মই অলপমান নিমখ দিয়ে এখিনি ভালকে ফ্রাই করে আছো, কারণ নিমখ দিলেও সোনকালে গলি যায় পিঁয়াজ। আদা নহরু পেস্ট ইমানখিনি আসলে বটলটোতে মশলা পেস্টটো বনাই লওঁ বুলি ভাবিছো, কিন্তু ক্লিপটো কাটি গলগে যার কারণে মই মানে হেৰি হৈ আছিলে, বন্ধ হৈ আছিলে কেমেৰাটো। মুখেৰে কৈ দিছো মানে কৈ দেখুৱাই দিছো, এফালে ধনিয়া পাউডার দিলো, তারপরে দিলো অকমান মিট মশলা, হালধি গুড়ি অকমান দিলো। তারপর এতিয়া জিরা পাউডার দিওঁতে মানে মনত পড়লে বলি রসুন জিরা পাউডার জায়গাত পড়ছে নাই, চাওতে মনত পড়লো যে একেবারে অনেই নাই। তারপরে জিরা পাউডার দিল একেবারে শেষত, আর এটা এফালে দিছো জলকিয়া গুড়ি, এমানেই মশলা। তারপরে পানি অল্প দিছো, পানি অল্প দি পেলে ভালদরে ঢাকনখন মারি লই বটলটোর একদম পুরা ঘুরালি দিম, যাতে গোটেই মশলা পেস্টটো যাতে লাগি যায়। মই আপনাদের কৈছিলো মোৰ যে মোৰ মানে হেৰি নাইকিয়া, টমেটো নাইকিয়া মানে বিলাহী, সেইকাৰণে মই টমেটো কেটচআপ আছিলে পেকেট আছিলে এখন কেএফচিৰ খোৱাৰ লগত অহা, সেয়াও মই অলপমান দি দিম, দুটা পেকেট দি দিম যাতে মিঠা আৰু টেঙা অকণমান টেঙেচি ভাব এটা আহে। আৰু এইফালে মই পিঁয়াজ যিটো মই মছলা বনাই ৰাখিছিলোঁ সেইটো মই ইয়াতে দি দিছোঁ, একদম কম ফ্লেমত এইখিনি মই ভালদৰে ভাজি লওঁ। আৰু এতিয়া ইয়াতে মই টমেটো কেটচআপৰ দুটা পেকেটো দি দিছোঁ। মশলা পেস্টটো যে বনালো কেমেৰাটো অকণমান তলফালে আছিলে, সেইকাৰণে পিছতহে মই অনুমান কৰিলোঁ যে কেৰাহীত ভালদৰে দেখাই ভালকৈ দেখাই নাই। ইয়াতে এয়া চাওক, মই মশলাখিনি ভাজি থাকোঁতে মই ইণ্ডাকশ্যনত অলপমান পানী উঠাই দিছোঁ, আধা চচপেনমান মানে গৰম পানী মই ব্যৱহাৰ কৰিম আঞ্জাখনত। এক চিকুট তাৰপৰাই পানী দিছোঁ যাতে মশলাটো ভালদৰে ভজা হৈ যায়, কাৰণ ভালকৈ ভজা হোৱা নাই। আৰু জানেই মই বেছিকৈ পানী দি মানে কমাই দিব নোৱাৰোঁ, কাৰণ জ্বলি যোৱাৰ চান্স থাকে, কেৰাহীখন তেনেই পাতল। আৰু ভালদৰে ভাজি লোৱাৰ পিছতে মই ইয়াতে পানী দি দিছোঁ গোটেই চচপেনৰ পানীখিনি, কাৰণ পনীৰো ভালকৈ পানী সোমাব লাগিব, লগতে কেপচিকামো সিজিব লাগিব, সেইকাৰণে মই পানী দিছোঁ। আৰু অকণমান গ্ৰেভিও ৰাখিছোঁ কাৰণ যিহেতু এখনেই আঞ্জা মই দাইল বনোৱা নাই। কেপচিকাম পনীৰ দি পেলাই এতিয়া মই কি কৰিম জানেনে, একদম ভালকৈ পাঁচ মিনিটমান সিজাই ল'ম, কাৰণ পনীৰ আৰু কেপচিকাম সিজোতে অকণমান টাইম লাগিব, পাঁচ মিনিটমান। প্ৰায় পাঁচ মিনিটৰ পাছত এয়া চাওক প্ৰায় মানে আঞ্জা হৈ গৈছে, মই মিডিয়াম একদম ল' ফ্লেমত ৰাখি দিছোঁ জুইকুৰা। আৰু এতিয়া ইয়াতে মই অকণমান গৰম পাউডাৰ মানে গৰম মছলা পাউডাৰ ওপৰফালে দি দিছোঁ। তাৰপাছতে এতিয়া এইখিনি ভালকৈ লৰাই লৈ দুই মিনিটমান একদম কম ফ্লেমত মানে ঢাকনখন মাৰি থৈ দিম। আৰু মোৰ আঞ্জা প্ৰায় ৰেডি হৈ গ'ল, প্ৰথমবাৰৰ কাৰণে এনেকৈ অকণমান যোগাৰ কৰি বনাইছোঁ, কেনেকুৱা হয় মই নাজানো, এইফালে খাই মেলি আপোনালোকক জনাম বাৰু। এয়া চাওক আঞ্জাৰ কালাৰটোতো ভালেই লাগিছে দেখিবলৈ, আৰু কেপচিকাম দি আমাৰ এওঁ আকৌ কেপচিকাম খাই খুব ভাল পায়। নাজানো কেনেকুৱা লাগিছে, খোৱাই নাই মানুহটোৱে, গৰম কিবা এটা গুটি চাগে দিলো আৰু। চামুচ দি খাইছা যে, ৱাই ইণ্ডিয়ানৰ নে তুমি অষ্ট্ৰেলিয়াৰ নে নে আমেৰিকাৰ, এয়া কি চাই যে দেখিছা নাই, আমেৰিকা মানুহৰ এইবোৰ কি চাই থাকে, মোৰ মই খং উঠি যায়। ৰিভিউটো কেনেকুৱা দিবা, ঠিকে আছেনে, হেল্ল' হেল্ল' গাইজ, ভাত পানী খোৱা হৈ গ'ল আৰু একদম মানে মাজে নাই খোৱা, মানে কি হয় জানেনে, যিসকলে দিনত খোৱা অভ্যাসটো যিসকলে বহুত কষ্ট কৰে তেওঁলোকৰ কথা বেলেগ, কিন্তু মই যদি দিনত শুই দিওঁ ৰাতি দুটা চাৰিটালৈকে মোৰ টোপনি নাহে জানেনে, ইমান বেয়া এটা অভ্যাস হৈছে, যাৰ কাৰণে মই দিনত এতিয়া খোৱা নাই। এনেই আমাৰ সেইফালে শুই আছে, তেওঁ যিহেতু নাইট ডিউটি কৰিছে তেওঁতো শুব লাগিব ন, সেইকাৰণে তেওঁৰ কথা বেলেগ। কিন্তু মোৰ যেতিয়া মোৰ মানে এনেই চাহৰ প্ৰতি নিচা নাই, কিন্তু এতিয়া মই চাহ খাই আছোঁ কাৰণ অকণমান টোপনি ভাৱ এটা আহিছে, কাৰণ অলৰেডি মই আজি পাঁচ ছয় দিনৰ দিনমান হ'ল আৰু মানে চাৰিদিনমানতো হৈছে, মানে মই দিনত এনেকৈ ভাত পানী খাই শুই দিওঁ, যাৰ কাৰণে মোৰ গাটো গধুৰ গধুৰ হৈ থকা হৈছে। ধৰি লওক ভাত পানী খাই ভাত খাই শুই দিয়াটো খুব বেয়া এটা নেচাৰ হয়, যিসকলে ধৰি লওক ৱেইট মেইনটেইন মানে ৱেইট মেইনটেইনো কৰিব নোৱাৰি যদি তেনেকৈ শুই দিয়া হয়, যিসকলে ৱেইট গেইন কৰিব শকত হ'ব বিচাৰে তেওঁলোকৰ কথা বেলেগ, কিন্তু যিসকলে ক্ষীণাব বিচাৰে খাই পেলাই শুই দিলে চবতকৈ বেয়া এটা নেচাৰ, সেইকাৰণে মই এইফালে লাল চাহ খাই আছোঁ আদা দি পেলাই। তেনেকৈ আপোনালোকে মেইনটেইন কৰিব, যদি আপোনালোকৰ দিনত খোৱা অভ্যাস আছে তেতিয়াহ'লে নুশুব, যদি আপোনালোকে ক্ষীণাব বিচাৰে তেতিয়াহ'লে আপোনালোকে ক্ষীণাবলৈ অকণমান বেছি কষ্ট কৰিব লাগিব, তো সেইটোৱে। আৰু আজি ৰাতিপুৱা মই অকণ উঠি পেলাই অকণমান এক্সাৰচাইজ কৰিছিলোঁ, যিটো মই আজি ফাৰ্ষ্ট টাইম কৰিছিলোঁ, কিন্তু মই ৰেকৰ্ড নকৰিলোঁ কাৰণ মোৰ তাতে য়োগা মেট নাই আপোনালোকে জানেই,
য়োগা মেট নথকাৰ কাৰণে মই কি এক্সাৰচাইজো কৰিব পৰা নাই, কিন্তু আনিম আৰু। আচলতে য়োগা মেটখন আনাতকৈও যদি আপোনালোকে য়োগা মেট নোহোৱাকৈ আপোনালোকে জুম্বা কৰিব পাৰে, নাচিব পাৰে, লগতে গান চান লগায়, তো সেইকাৰণে ৰাতিপুৱা যে অকণমান কৰিছিলোঁ। কিন্তু এওঁ আহি যোৱাৰ পিছতে ৰন্ধা বঢ়া কৰিবলগীয়া হয়, এওঁক ব্ৰেকফাষ্ট দিবলগীয়া হয় আৰু ময়ো ব্ৰেকফাষ্ট কৰি দিবলগীয়া হৈছে। তাৰপিছত আৰু এক্সাৰচাইজ কৰিবলৈ নোৱাৰোঁ, কাৰণ খোৱাৰ পিছত কি এক্সাৰচাইজ কৰিম আৰু। মই যে ভিডিঅ' বনাই আছিলোঁ, তেওঁ মানে শুনা পাইছে, শুই আছে দেই, যে শুনা পালে মানে তাৰপিছত মই ভিডিঅ'টো বনাই জাষ্ট ৰৈছোঁহে, মোক মাতিছে, মাতি পেলাই মানে কৈছে চাহ খাব। মানে মই যে চাহ খাই আছোঁ বুলি ক'লোঁ, মানে তেওঁ গমে পাই গ'ল যে তাই চাহ খাই আছে আৰু ময়ো খুজি লওঁ আৰু এতিয়া। গাইজ এতিয়া আকৌ অকণমান ওলাই যাওঁ, ওলাই যাওঁ মানে কি বজাৰ এটা আনিবলগীয়া আছে, দুটা এটা সেইকেইটা আনিবলৈ যাওঁ আৰু লগতে এ যাওঁ আৰু বলক। মোবাইলটো ভাঙিব খুদাই। হেল্ল' গাইজ, ফুচকা খাবলৈ আহিছিলোঁ, ফুচকা নাইকিয়া, মন মাৰিলে ফুচকা নাপালে, সেইখনত খাবা। অসমৰ নিচিনা নাপায় মানে, কিবা মটৰ দিয়া মানে, সেইকাৰণে ভাল নাপাওঁ। আহি আছো, সেইখন খামগৈ। ইয়াৰ চাইজটো তেনেই সৰু চাওক। খালো গাইজ, ইয়াৰে পানীপুৰিটো টেঙাটো অকণ কম দিয়ে, বাকী ভালেই লাগে আৰু, সৰু সৰু হয়, মুখৰ ভিতৰত সোমাই যায়, আৰু লগতে মটৰ দিয়ে। মই আপোনালোকক ভালকৈ দেখুওৱা নাই, পিছে পৰে খালে বাৰু দেখুৱাম। এটা বাজিলে, এওঁ ডিউটি গ'ল আৰু আমি ৰুটি বনাই খালোঁ, লগতে এতিয়া মই টিভি চাই আছিলোঁ, সেইকাৰণে মই ব্লগ বনাবলৈ নহ'ল, পাহৰিয়ে গ'লোঁগৈ, কিবা এখন লগাই ল'লোঁ যে সেইখনতে ইণ্টাৰেষ্ট হৈ গ'ল আৰু এতিয়া অফ কৰি দিলোঁ। অফ কৰি পেলাই দেখিছোঁ এটা বাজিলে আৰু এনেও মোৰ দেৰিয়ে হয়, এতিয়াও এঘণ্টামান চাগে টোপনি নাহিব, এঘণ্টা দুঘণ্টামান টোপনি নাহিব, এনেকুৱা হয় আৰু। আৰু সেইকাৰণে ভাবিছোঁ এতিয়া আৰু তেনেকুৱা একো দেখুৱাবলৈ নাই, ব্লগটো এনেকৈ শেষ কৰি দিওঁ। কেনে পালে বাৰু তলত কমেণ্ট কৰিব, আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বাই বাই।